ৰাজস্থানৰ কথা মনলৈ আহিলে আপোনাৰ মনত হয়তো মৰুভূমিৰ কথাই আহে। পিছে বতৰ পৰিৱৰ্তনৰ এতিয়া ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে ৰাজস্থানত। ৰাজস্থানত কালি হৈছিল মুখলধাৰ বৰষুণ আৰু তাৰ পাছতেই বানৰ ভয়ংকৰ ৰূপ। এয়া হৈছে যোধপুৰৰ দৃশ্য। দৃশ্য দেখিলে আপুনিও আচৰিত হৈ পৰিব। ৰাজস্থানৰ যোধপুৰত এইদৰে বাহনী পানীয়ে এই বাহনখন উটুৱাই লৈ গৈছে আৰু কেমেৰাত বন্দী হৈছে এই বাহন উটুৱাই নিয়াৰ দৃশ্য। পানীৰ সোঁত ইমানেই বেছি যে বাহনখন এইদৰে উটি গৈছে আৰু লোকসকলে এইদৰে চাই থাকিবলগীয়া হৈছে। কেৱল যোধপুৰতে নহয়, ৰাজস্থানৰ আন প্ৰান্ততো একেই দৃশ্য। এইবাৰ আমি আপোনালোকক দেখুৱাইছোঁ ৰাজস্থানৰ টংকৰ দৃশ্য। ৰাজস্থানৰ টংকটো মুখলধাৰ বৰষুণৰ পিছত ভয়াৱহ বান আৰু এইদৰে বানৰ মাজত হঠাৎ এখন বজাৰত পানীৰ ঢল নামি আহিছে। পানীৰ ঢলে এই যুৱকগৰাকীক উটুৱাই লৈ গৈছে। যুৱকগৰাকীয়ে পাৰলৈ অহাৰ চেষ্টা কৰিছে কিন্তু পানীৰ সোঁত ইমানেই বেছি যে এই যুৱকজন উটি গৈছে। ৰাজস্থানৰ জনতাই এনেকুৱা বানৰ ইয়াৰ পূৰ্বে কেতিয়াও সন্মুখীন হোৱা নাছিল কিন্তু হঠাৎ অহা মুখলধাৰ বৰষুণৰ পিছত ৰাজস্থানৰ পৰিৱেশ অতিকৈ ভয়ংকৰ। বিস্তীৰ্ণ অঞ্চল বৰ্তমান সময়ত পানীৰ তলত। ৰাজস্থানৰ যোধপুৰ, টংক আদিকে কৰি কোটা পৰ্যন্ত এতিয়া বানপানীৰ কবলত পৰিছে। দুঘণ্টা হোৱা মুখলধাৰ বৰষুণৰ পিছতেই ৰাজস্থানৰ মৰুভূমি সদৃশ অঞ্চলত এয়া বানৰ ভয়াৱহ ৰূপ। এইদৰে এতিয়া বতৰ পৰিৱৰ্তন হৈছে আৰু তাৰ ফল ভোগ কৰিবলগীয়া হৈছে বিশ্ববাসীয়ে। ব্যুৰো ৰিপৰ্ট, টাইম 8।